নমস্কাৰ আপোনালোক সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ বাবে প্ৰাচীন ভাৰতৰ ইতিহাসৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন লৈ আহিছোঁ। গতিকে আপোনালোকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ ভালদৰে চাব। আৰু মই যিবিলাক প্ৰশ্ন আপোনালোকৰ মাজলৈ লৈ আহিছোঁ সেইবিলাক প্ৰশ্নৰ পৰাই পৰীক্ষাত আহি থকা দেখা যায়। গতিকে আপোনালোকে ভালদৰে ভিডিঅ'টো চাব আৰু প্লিজ ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব। এতিয়া আহক আমি প্ৰথম প্ৰশ্নটোলৈ আগবাঢ়োঁ। প্ৰথম কুৱেশ্যনটো আছে কুৱেশ্যন নম্বৰ 1, হু ইজ দ্য ফাউণ্ডাৰ অফ দ্য চোল এম্পায়াৰ? ইয়াত সুধিছে যে চোল সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিল। ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, বিজয়ালয়। আৰু ইয়াৰ বিষয়ে যদি আমি অকণমান চাওঁ, চোল সাম্ৰাজ্যৰ মুখ্য কেন্দ্ৰস্থল আছিল তাঞ্জোৰ আৰু বৰ্তমান মাদ্ৰাজৰ দক্ষিণ অংশ আৰু তাঞ্জোৰে আছিল তাহানিৰ চোল ৰাজ্য। কেতিয়াবা সুধিব পাৰে যে চোল সাম্ৰাজ্যৰ মুখ্য কেন্দ্ৰস্থল কি আছিল, আৰু তাৰ এনচাৰ হ'ব তাঞ্জোৰ। আৰু ইয়াৰ উপৰিও আৰু পৰীক্ষাত সুধিব পাৰে যে চোল ৰাজ্যৰ অন্তিম শাসক কোন আছিল, আৰু ইয়াৰ এনচাৰ হ'ব ৰাজেন্দ্ৰ তৃতীয়। আৰু ইয়াৰ উপৰি আপোনালোকে আৰু এটা কথা জানি থ'ব যে চোল ৰাজ্যৰ শ্ৰেষ্ঠ ৰজা আছিল ৰাজাৰাজ, এইটোও সুধি দিব পাৰে। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 2, হিউৱেনচাং কেম টু ইণ্ডিয়া ডিউৰিং হুজ ৰেইন? ইয়াত সুধিছে যে হিউৱেনচাং কাৰ তলত ভাৰতলৈ আহিছিল, আৰু ইয়াত 4টা অপশ্যন দিয়া আছে। তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি, হৰ্ষবৰ্ধন। হৰ্ষবৰ্ধনৰ ৰাজত্বকালত হিউৱেনচাং ভাৰতলৈ আহিছিল। আৰু আমি যদি ইয়াৰ ওপৰত অকণমান চাওঁ যে হৰ্ষবৰ্ধন হাৰিয়ানাৰ থানেশ্বৰ ৰাজ্যৰ ৰজা আছিল আৰু তেওঁক শিলাদিত্য বুলিও কোৱা হয়। পৰীক্ষাত কেতিয়াবা সোধে যে তলৰ কোনজন ৰজাক শিলাদিত্য বুলি কোৱা হয়, তাত 4টা অপশ্যন দিয়া থাকিব। তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব হৰ্ষবৰ্ধন। ইয়াৰ উপৰিও বাণভট্ট হৰ্ষবৰ্ধনৰ ৰাজকবি আছিল আৰু বাণভট্টই হৰ্ষচৰিত আৰু কাদম্বৰী ৰচনা কৰিছিল। কেতিয়াবা সুধিব পাৰে যে কাদম্বৰী পুথিখন কোনে ৰচনা কৰিছিল বা হৰ্ষচৰিত পুথিখন কোনে ৰচনা কৰিছিল। আৰু হিউৱেনচাঙৰ ভ্ৰমণ বৃত্তান্ত তেওঁৰ CUকি নামৰ গ্ৰন্থত পোৱা যায়। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 3, হু ৱাজ দ্য ফাৰ্ষ্ট ফেমাছ কিং অফ দ্য গুপ্ত ডাইনেষ্টি? ইয়াত সুধিছে যে গুপ্ত বংশৰ প্ৰথমজন বিখ্যাত ৰজা কোন আছিল, আৰু ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, চন্দ্ৰগুপ্ত। আৰু আমি যদি গুপ্ত বংশৰ বিষয়ে অকণমান চাওঁ যে গুপ্ত বংশৰ প্ৰতিষ্ঠাপক আছিল শ্ৰীগুপ্ত। চন্দ্ৰগুপ্ত প্ৰথমে মহাৰাজ ধীৰাজ উপাধি গ্ৰহণ কৰিছিল আৰু প্ৰথম চন্দ্ৰগুপ্তই লিছবি ৰাজকুমাৰী কুমাৰ দেৱীক বিয়া কৰাইছিল আৰু যৌতুক ৰূপে বৈশালী আৰু পাটলিপুত্ৰ ঠাই দুখন লাভ কৰিছিল। কেতিয়াবা পৰীক্ষাত সোধে যে প্ৰথম চন্দ্ৰগুপ্তই কোনগৰাকী কন্যাক বিয়া কৰাই পাটলিপুত্ৰ ঠাইখন যৌতুক হিচাপে লাভ কৰিছিল, আৰু তাৰ এনচাৰ হ'ব কুমাৰ দেৱী। গতিকে এইটো ভালদৰে আপোনালোকে চাই হ'ব, ইয়াৰ পৰা আহিব পাৰে কুৱেশ্যন। ইয়াৰ পিছত আমি নেক্সট প্ৰশ্নলৈ আগবাঢ়োঁ। নেক্সট কুৱেশ্যন নম্বৰ 4, হু ইজ ন'ন এজ নেপলিয়ন অফ ইণ্ডিয়া? এইটো প্ৰায় ইম্পৰ্টেণ্ট হয়, এইটো আহি থকা দেখা যায়। ভাৰতৰ নেপলিয়ন বুলি কাক জনা যায়? আৰু ইয়াত 4টা অপশ্যন দিয়া আছে। তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, সমুদ্ৰগুপ্ত। আৰু সমুদ্ৰগুপ্তৰ বিষয়ে যদি আমি অকণমান চাওঁ যে সমুদ্ৰগুপ্ত প্ৰথম চন্দ্ৰগুপ্তৰ পুত্ৰ আছিল আৰু তেওঁৱেই চন্দ্ৰগুপ্তৰ উত্তৰাধিকাৰী হয়। আৰু সমুদ্ৰগুপ্তৰ ৰাজকবি আছিল হৰিসেন, আৰু হৰিসেনে এলাহাবাদ প্ৰশস্তি ৰচনা কৰিছিল। কেতিয়াবা সুধে যে এলাহাবাদ প্ৰশস্তি কোনে ৰচনা কৰিছিল, আৰু সেইটো এনচাৰ হ'ব হৰিসেন। আৰু সমুদ্ৰগুপ্ত গুপ্ত বংশৰ শ্ৰেষ্ঠ ৰজা আছিল, এইটো আপোনালোকে জানি থ'ব। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 5, হোৱাট ইজ দ্য নেম অফ দ্য চাইনিজ টুৰিষ্ট হু কেম টু ইণ্ডিয়া ডিউৰিং দ্য ডেইজ অফ চন্দ্ৰগুপ্ত II? ইয়াত কৈছে যে দ্বিতীয় চন্দ্ৰগুপ্তৰ দিনত ভাৰতলৈ অহা চীনৰ পৰ্যটকগৰাকীৰ নাম কি? আৰু ইয়াত 4টা অপশ্যন দিয়া আছে আৰু ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, ফাহিয়ান। আৰু ইয়াৰ বিষয়ে যদি আমি অকণমান চাওঁ যে দ্বিতীয় চন্দ্ৰগুপ্তৰ ৰাজসভাত 9গৰাকী বিদ্বান আছিল আৰু এওঁলোকক নৱৰত্ন বুলি কোৱা হৈছিল। কেতিয়াবা সুধিব পাৰে যে কোনজন ৰজাৰ ৰাজসভাত নৱৰত্ন আছিল, এনেকুৱাকৈ আহিব পাৰে। গতিকে বা 9গৰাকী বিদ্বান আছিল এনেকুৱাকৈ আহিব পাৰে, আৰু সেইটো এনচাৰ হ'ব দ্বিতীয় চন্দ্ৰগুপ্ত। আৰু দ্বিতীয় চন্দ্ৰগুপ্তই বিক্ৰমাদিত্য উপাধি লৈছিল,
এইটো সুধিব পাৰে যে কোনগৰাকী ৰজাই বিক্ৰমাদিত্য উপাধি লৈছিল, সেইটো এনচাৰ হ'ব দ্বিতীয় চন্দ্ৰগুপ্ত। আকৌ দ্বিতীয় চন্দ্ৰগুপ্তই 380 খ্ৰীষ্টাব্দত ৰজা হৈছিল, এইটো জানি থৈ দিব। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 6, হোৱাট ৱাজ দ্য নেম অফ চন্দ্ৰগুপ্ত টুজ ডটাৰ। ইয়াত হৈছে দ্বিতীয় চন্দ্ৰগুপ্তৰ জীয়েকৰ নাম কি আছিল, আৰু ইয়াত 4টা অপশ্যন দিয়া আছে, আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি প্ৰভাৱতী। আৰু ইয়াৰ বিষয়ে যদি আমি অকণমান চাওঁ যে দ্বিতীয় চন্দ্ৰগুপ্তৰ জীয়েক প্ৰভাৱতীক দাক্ষিণাত্যৰ বাকাটক ৰজা দ্বিতীয় ৰুদ্ৰসেনলৈ বিয়া দিছিল, আৰু সকলক পৰাজিত কৰি দ্বিতীয় চন্দ্ৰগুপ্তই সকাৰী উপাধিও লৈছিল। মানে দ্বিতীয় চন্দ্ৰগুপ্তই বিক্ৰমাদিত্য উপাধিৰ লগতেও আৰু এটা উপাধি লৈছিল, সেইটো হ'ল সকাৰী। এইটো আপোনালোকে ভালদৰে মনত ৰাখি থ'ব। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 7, হুজ ৱৰ্ক ইজ দ্য মালবিকাগ্নিমিত্ৰম বুক। মালবিকাগ্নিমিত্ৰম বুথিখন কাৰ ৰচনা, আৰু ইয়াত 4টা অপশ্যন দিয়া আছে, আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি কালিদাস। আৰু কালিদাসৰ কিছুমান আৰু গ্ৰন্থ আছে, সেইকেইখন উল্লেখযোগ্য গ্ৰন্থৰ ভিতৰত হ'ল ৰঘুবংশ, অভিজ্ঞানম শকুন্তলম, মেঘদূতম, ঋতুসংহাৰ আদি। আকৌ তাৰ উপৰিও সংস্কৃত ভাষাৰ প্ৰথম অভিধানখন হ'ল অমৰকোষ, আৰু দ্বিতীয় চন্দ্ৰগুপ্তৰ সভাসদ অমৰ সিংহই এই অভিধানখন ৰচনা কৰিছিল। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 8, হু ৱাজ দ্য লাষ্ট হিন্দু এম্পায়াৰ অফ নৰ্থ ইণ্ডিয়ান। ইয়াত কৈছে যে উত্তৰ ভাৰতৰ শেষ হিন্দু সম্ৰাট কোন আছিল, আৰু ইয়াত 4টা অপশ্যন দিয়া আছে, তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি হৰ্ষবৰ্ধন। হৰ্ষবৰ্ধনে আছিল উত্তৰ ভাৰতৰ শেষ হিন্দু সম্ৰাট। আৰু হৰ্ষবৰ্ধনৰ বিষয়ে যদি আমি অকণমান চাওঁ যে হৰ্ষবৰ্ধনক শিলাদিত্য নামেৰেও জনা যায়। হৰ্ষবৰ্ধনৰ ৰাজ্যৰ ৰাজধানী আছিল কন্নৌজ। ইয়াৰ উপৰিও হৰ্ষবৰ্ধনৰ দ্বাৰা ৰচিত 3খন বিখ্যাত নাটক হ'ল নাগানন্দ, ৰত্নাৱলী আৰু প্ৰিয়দৰ্শিকা। কেতিয়াবা সুধিব পাৰে যে তলৰ কোনখন হৰ্ষবৰ্ধনৰ দ্বাৰা ৰচিত নাটক, তাত 4টা অপশ্যন দিব, তাৰ ভিতৰত ৰত্নাৱলী আৰু প্ৰিয়দৰ্শিকাৰ এটা অপশ্যন দিয়া থাকিব, আৰু সেইটো হ'ব তাৰে এটা শুদ্ধ হ'লেই হ'ল। আৰু ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 9, হু ৱাজ দ্য গ্ৰেটেষ্ট কিং অফ দ্য পল্লৱ ডাইনেষ্টি। পল্লৱ বংশৰ শ্ৰেষ্ঠ ৰজা কোন আছিল। ইয়াত 4টা অপশ্যন দিয়া আছে, আৰু অপশ্যনকেইটা হ'ল অপশ্যন এ মহেন্দ্ৰ বৰ্মন, অপশ্যন বি নৰসিংহ বৰ্মন, অপশ্যন চি পুষ্য বৰ্মন, অপশ্যন ডি কীৰ্তি বৰ্মন। আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি নৰসিংহ বৰ্মন। আমি যদি ইয়াৰ বিষয়ে অকণমান চাওঁ যে চালুক্য ৰাজ্যৰ ৰাজধানী দখল কৰি প্ৰথম নৰসিংহ বৰ্মনে বাতাবীকোন্দ উপাধি লাভ কৰিছিল। ইয়াৰ পৰাও প্ৰশ্ন এটা সুধিব পাৰে যে কোনজন ৰজাই চালুক্য ৰাজ্যৰ ৰাজধানী দখল কৰি বাতাবীকোন্দ উপাধি লাভ কৰিছিল, আৰু তাৰে এনচাৰটো হ'ব নৰসিংহ বৰ্মনে। আৰু প্ৰথম নৰসিংহ বৰ্মনৰ ৰাজত্বকালত চীনৰ পৰিব্ৰাজক হিউৱেনচাঙে পল্লৱ ৰাজ্য ভ্ৰমণ কৰিছিল। এতিয়াও সুধিব পাৰে যে কোনজন ৰজাৰ ৰাজত্বকালত চীনা পৰিব্ৰাজক হিউৱেনচাঙে পল্লৱ ৰাজ্য ভ্ৰমণ কৰিছিল। ইয়াৰ পিছত আমি নেক্সট প্ৰশ্নলৈ আগবাঢ়ো, আৰু এইটো হ'ল লাষ্ট কুৱেশ্যন নম্বৰ 10, হু ৱাজ দ্য গ্ৰেটেষ্ট কিং অফ চালুক্য। চালুক্যৰ সৰ্বশ্ৰেষ্ঠ ৰজা কোন আছিল। ইয়াত 4টা অপশ্যন দিয়া আছে, আৰু ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি পুলকেশী II। আজিলৈ এইখিনিয়ে আছিল। মই নেক্সট ভিডিঅ'ত আকৌ বেছিকৈ প্ৰশ্ন দিয়াৰ চেষ্টা কৰিম। আজি 10টাই কুৱেশ্যন দিলোঁ। ইয়াৰ পিছত মই নেক্সট ভিডিঅ'ত আৰু বেছিকৈ প্ৰশ্ন দিম, আপোনালোকে দিব চেষ্টা কৰিম। আপোনালোকে মোৰ ভিডিঅ'সমূহ চাই থাকিব, আৰু যদিহে মোৰ আজিৰ ভিডিঅ'টো চাই ভাল পাইছে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, আৰু প্লিজ যদিহে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ। জয় আই অসম।